দুশ বছৰীয়া চাহ উদ্যোগৰ এইটো এটা খুব ট্ৰেজিক চেপ্তাৰজনক এটা অধ্যায় খিলঞ্জীয়া মানুহৰ নিয়ন্ত্ৰণত থকা অৰ্থনীতিৰ একমাত্ৰ খণ্ডটোক ধ্বংস কৰাব কৰিব খোজা হৈছে এটা গভীৰ ষড়যন্ত্ৰ ইয়াত নিহিত হৈ আছে প্ৰশাসনৰ মুৰব্বীজনৰ পৰিয়াল আৰু মন্ত্ৰী এটা বাগানৰ মালিক ক্ষুদ্ৰ চাহ খেতিয়কে শেহতীয়াকৈ যিটো সন্মুখীন হৈছে সমস্যাৰ এইটোৱে মোক যথেষ্ট উদ্বিগ্ন কৰি তুলিছে আৰু অসমক ভালপোৱা প্ৰতিজন মানুহেই এইটো কথাত নিশ্চয় উদ্বিগ্ন হ'ব সেইটো এনেকুৱা চৰকাৰে কেঁচা চাহপাতৰ মূল্য ঠিক কৰাৰ বাবে কোনো ধৰণৰ নীতি গ্ৰহণ কৰা নাই কথাকেইটা মই খুব স্পষ্টকৈ কৈছোঁ ক্ষুদ্ৰ চাহ খেতিয়কক কেনেকৈ মানে ধ্বংসৰ মুখলৈ ঠেলি দিছে চাওক যে তেওঁলোকে কেঁচা চাহপাতৰ যি মূল্য সেইটো এই পৰ্যন্ত কোনো ধৰণৰ নীতি নাই আপোনালোকে জানেনে নাই মই নাজানো যে শেহতীয়াকৈ কেন্দ্ৰীয় চৰকাৰে চাহপাতৰ মান নিৰ্ণয়ৰ বাবে জাৰি কৰিছে এখন অধিসূচনা এক নিৰ্দেশনা এক নিৰ্দেশনা কেন্দ্ৰ কৰি এই নিৰ্দেশনা যিটো জাৰি কৰিছে তাৰ পৰা এটা নতুন সংকটৰ সৃষ্টি হৈছে উৎপাদিত চাহৰ মান নিৰ্ধাৰণৰ বাবে উৎপাদিত চাহৰ মান নিৰ্ধাৰণৰ বাবে জাৰি কৰা এই নিৰ্দেশনা দোহাই দি আপোনাৰ কি কয় এইটো বট লিভ ফেক্টৰীবোৰে যিবিলাক বট লিভ ফেক্টৰী আছে আপোনালোকে এইবোৰ দিছে খা খবৰ টুকুৰা টুকুৰকৈ কেঁচা চাহপাত নিকিনাৰ সিদ্ধান্ত লৈছে এই বডলিফ ফেক্টৰীবোৰে এই নিৰ্দেশনাৰ গইনালৈ তেওঁলোকে চাহপাতবোৰ ক্ষুদ্ৰ চাহ খেতিয়কৰ নিকিনাৰ সিদ্ধান্ত লৈছে এইটো কিমান এটা গুৰুতৰ কথা তাৰপিছত এনে সিদ্ধান্তৰ ফলত কি হ'ল ক্ষুদ্ৰ চাহ খেতিয়কবিলাকৰ জীৱনলৈ বিপৰ্যয় নামি আহিছে তেওঁলোকৰ ডাঙৰ বিপদৰ সন্মুখীন হৈছে আৰু এইটো হৈছে অসম চৰকাৰৰ অদূৰদৰ্শিতাৰ বাবে অসম চৰকাৰে কোনো আলোচনা নকৰাকৈ সংশ্লিষ্টসকলৰ লগত কোনো ধৰণৰ কথা নপতাকৈ কাৰো লগত এনে জাননী জাৰি কৰিব পাৰে কেনেকৈ কেন্দ্ৰীয় চৰকাৰে এনেকুৱা এখন জাননী কাৰো লগত আলোচনা নোহোৱাকৈ কথা নাই বতৰা নাই মান নিৰ্ধাৰণ কৰিবৰ কাৰণে যিখন জাননী জাৰি কৰি দিলে সেইখনৰ সুযোগ লৈছে এতিয়া কোনে বৃহৎ চাহ কোম্পানীবিলাকে গতিকে আটাইতকৈ আচৰিত কথাটো হ'ল যে অসমৰ চাহ খেতিৰ ক্ষেত্ৰত দুশ বছৰীয়া ইতিহাস দুশ বছৰীয়া ইতিহাস আছে সেই ইতিহাসৰ পাছতো অসমত কেঁচা চাহপাতৰ মান নিৰ্ধাৰণৰ বাবে এটা পৰীক্ষাগাৰ গঢ়ি নুঠিলে এটা লেবৰেটৰী নহ'ল দুশ বছৰীয়া চাহ উদ্যোগৰ এইটো এটা খুব ট্ৰেজিক চেপ্টাৰ দুৰ্ভাগ্যজনক এটা অধ্যায় যে আজি পৰ্যন্ত এই মান নিৰ্ধাৰণৰ কাৰণে তেওঁলোকে এটা লেবৰেটৰী নকৰিলে এনে পৰীক্ষাগাৰ থকা হ'লে আজি যিটো সৃষ্টি হৈছে সংকট এইটো এৰাই চলিব পৰা গ'লহেঁতেন বুলি মই অনুভৱ কৰোঁ আমি ভাবোঁ যে ইয়াৰ আঁৰত মই এটা গুৰুত্বপূৰ্ণ কথা আনিব খুজিছোঁ অভিযোগ অসমৰ খিলঞ্জীয়া মানুহৰ নিয়ন্ত্ৰণত থকা আকৌ মই বাক্যটো ৰিপিট কৰিছোঁ যদি আপোনালোকে খিলঞ্জীয়া পক্ষত আছে খিলঞ্জীয়া মানুহৰ নিয়ন্ত্ৰণত থকা অৰ্থনীতিৰ একমাত্ৰ খণ্ডটোক ধ্বংস কৰাব কৰিব খোজা হৈছে এটা গভীৰ ষড়যন্ত্ৰ ইয়াত নিহিত হৈ আছে এই উদ্যোগটোক ধ্বংস কৰাৰ এইবিলাক এইবিলাক মানে কি বুলি ক'ম এইবিলাক চীন যে এই নিৰ্দেশনা জাৰি কৰিছে চাহপাত কেঁচা মূল্যৰ চাহপাত নিকিনাৰ সিদ্ধান্ত লৈছে এটা লেবৰেটৰী নাই কাৰ স্বাৰ্থত এইটো লৈছে গতিকে মই ভাবোঁ যে ইয়াৰ আঁৰত অসমৰ খিলঞ্জীয়া মানুহৰ নিয়ন্ত্ৰণত এটাই বস্তু আছে যদি সেইটো হ'ল চাহ ক্ষুদ্ৰ চাহ আৰু ক্ষুদ্ৰ চাহৰ বিষয়ে আপোনালোকে জানে যে তাৰ আগতে মই কৈছোঁ যে এই ষড়যন্ত্ৰৰ আঁৰত কোন আছে খুব স্পষ্টকৈ মই যদি ক'ব খোজোঁ অসমৰ প্ৰশাসনৰ মুখ্য কাৰ্যবাহীজনৰ অসমৰ প্ৰশাসনৰ মুখ্য কাৰ্যবাহীজনৰ পৰিয়াল তথা কেইবাজনো শক্তিশালী মন্ত্ৰীয়ে বহু বাগানৰ মালিক হোৱাৰ পাছত স্বাভাৱিকতে প্ৰশ্ন উঠে যে এয়া চাহত চিণ্ডিকেট চলোৱাৰ উফমুকনি নহয়তো এটা চিণ্ডিকেট চলোৱাৰ ষড়যন্ত্ৰ কাৰণ প্ৰশাসনৰ মুৰব্বীজনৰ পৰিয়াল আৰু মন্ত্ৰী এটা বাগানৰ মালিক কেনেকৈ তেওঁলোকে ক্ষুদ্ৰ চাহ খেতিয়কৰ চাপটো ৰক্ষা কৰিব